সকলোলৈকে পুনৰবাৰ স্বাগতম জনাইছোঁ। অসমৰ শিক্ষা বিভাগে ইতিমধ্যে 208টা স্পেচিয়েল এডুকেটৰ পদৰ বাবে বিজ্ঞাপন জাৰি কৰিছে। এই পদসমূহৰ বাবে কোনে কোনে আবেদন কৰিব পাৰিব, লগতে যোগ্যতা কি লাগিব, সবিশেষ তথ্যখিনি তোমালোকে জানিব পাৰিবা আজি ভিডিঅ'টোৰ জৰিয়তে। 120টা আছে লোৱাৰ প্ৰাইমেৰীৰ বাবে আৰু 108টা আছে আপাৰ প্ৰাইমেৰীৰ বাবে। পদসমূহৰ পে বেণ্ড হ'ল 2 আৰু 14,000ৰ পৰা 70,000 টকা হ'ল পে স্কেল, লগত থাকিব গ্ৰেড পে আৰু অন্যান্য এলাউন্সেছ। স্পেচিয়েল এডুকেটৰৰ এই পদসমূহৰ বাবে সেইসকল কেণ্ডিডেটেহে আবেদন কৰিব পাৰিব যিসকলে ইতিমধ্যে আছাম টিচাৰ ইলিজিবিলিটি টেষ্ট বা চেণ্ট্ৰেল টিচাৰ ইলিজিবিলিটি টেষ্ট কোৱালিফাই হৈ আছে। কণ্ডিশ্যন অফ ৰিক্ৰুইটমেণ্টৰ কণ্ডিশ্যন কিছুমান ইয়াত উল্লেখ আছে। এই যিটো ৰিক্ৰুইটমেণ্ট হ'ব, ৰিক্ৰুইটমেণ্টটো ডাইৰেক্টৰেট অফ এলিমেণ্টাৰী এডুকেশ্যনে যিকোনো সময়তে পষ্টপন কৰিব পাৰে বা কেঞ্চেল কৰিব পাৰে। আৰু দ্য কেণ্ডিডেটছ হু হেভ পাছ দ্য ATET বা CTET ফৰ লোৱাৰ প্ৰাইমেৰী স্কুল উইল বি ইলিজিবল ফৰ এপ্লাইং। যিসকল কেণ্ডিডেটে আছাম টেট বা চেণ্ট্ৰেল টেট উত্তীৰ্ণ হৈছে তেওঁলোকে আবেদন কৰিব পাৰিব। আৰু আইডাৰ দ্য লেংগুৱেজ 1 অৰ লেংগুৱেজ 2 অৰ বোথ A টেট অৰ C টেট কেণ্ডিডেট শ্বেল মেটছ দ্য medium of instruction of the school wherein candidate wishes to apply. The merit list will be separate for each district and category. A candidate must not be less than 18 years and not more than 40 years of unreserved category. 42 years for ex-servicemen, 43 years for OBC, MOBC and 45 years for SC, ST, plain ST hills and 50 years for person with disability candidate as 1st August 2025. ভিডিঅ'ৰ ডেছক্ৰিপশ্যন বক্সত মই লিংকটো দি দিম, তাত তোমালোকে সবিশেষ তথ্যখিনি চাই ল'ব পাৰিবা। এতিয়া এই পদসমূহৰ বাবে আবেদন কৰিব পাৰিবা 28 আগষ্টৰ পৰা আৰু লাষ্ট ডেট হ'ল 30 ছেপ্টেম্বৰ। https://dee.assam.gov.in এইটো ৱেবছাইটত গৈ 28 আগষ্টৰ পৰা 30 ছেপ্টেম্বৰৰ ভিতৰত অনলাইন কৰিব পাৰিবা। ইয়াত কোনো ধৰণৰ অফলাইন এপ্লিকেশ্যন গ্ৰহণ কৰা নহয়। এছেঞ্চিয়েল কোৱালিফিকেশ্যনখিনি চোৱা। স্পেচিয়েল এডুকেটৰ ইন LP স্কুলৰ স্পেচিয়েল এডুকেটৰৰ বাবে এছেঞ্চিয়েল কোৱালিফিকেশ্যন হ'ল ছিনিয়ৰ ছেকেণ্ডেৰী উইথ এটলিষ্ট 50% মাৰ্কছ এণ্ড 2 years ডিপ্ল'মা ইন এডুকেশ্যন স্পেচিয়েল এডুকেশ্যন ৰিকগনাইজড বাই দ্য ৰিহেবিলিটেশ্যন কাউন্সিল অফ ইণ্ডিয়া RCI। আৰু টোটেল ভেকেঞ্চি 120। নেক্সট পে বেণ্ড হ'ল 14,000ৰ পৰা 70,000 আৰু গ্ৰেড পে 7,400। দ্য কেণ্ডিডেট মাষ্ট হেভ দ্য টেট C টেট পাছ চাৰ্টিফিকেট ফৰ LP স্কুল। গ্ৰেজুৱেশ্যন থকা সকলেও আবেদন কৰিব পাৰিবা, কিন্তু ইয়াত স্পেচিয়েল এডুকেশ্যনৰ ডিপ্ল'মা থাকিবই লাগিব। দেয়াৰ শ্বেল বি ৰিজাৰ্ভেশ্যন ফৰ OBC, MOBC etc. এজ পাৰ এক্সিষ্টিং গভৰ্ণমেণ্ট ৰুলছ। অনলাইন এপ্লিকেশ্যন ফৰ্মেটটো ইয়াত দিয়া আছে, তোমালোকে চোৱা। ইয়াত ফৰ্মখন ফিল আপ কৰিব লাগিব। ডকুমেণ্টছ কি কি লাগিব চোৱা। পাছপোৰ্ট চাইজ ফটোগ্ৰাফ, SSLC এডমিট কাৰ্ড, SSLC মাৰ্কশ্বিট এণ্ড চাৰ্টিফিকেট, এনি আদাৰ মাৰ্কশ্বিট এণ্ড চাৰ্টিফিকেট অফ হায়াৰ এডুকেশ্যন, ডিপ্ল'মা ইন স্পেচিয়েল এডুকেশ্যন মাৰ্কশ্বিট এণ্ড চাৰ্টিফিকেট ৰিকগনাইজড বাই RCI, ডকুমেণ্ট ইন ছাপোৰ্ট অফ পাৰ্মানেণ্ট ৰেচিডেণ্ট অফ আছাম, চাৰ্টিফিকেট এণ্ড মাৰ্কশ্বিট অফ A টেট C টেট। Candidates with disability will have to enclose certificates of disabilities issued by government authorities, certificate of ex-servicemen issued by director, Sainik Welfare Board, working experience certificate if any. Per primary special educationৰ ইয়াত পদ আছে 108টা। যদি তোমালোকে এই পদসমূহৰ বাবে আবেদন কৰিব বিচাৰা তেতিয়াহ'লে ইয়াত যোগ্যতা কি কি লাগিব সেই সম্পৰ্কত তোমালোকে তথ্যখিনি চাই লোৱা। স্পেচিয়েল এডুকেটৰ ইন আপাৰ প্ৰাইমেৰী স্কুল, এছেঞ্চিয়েল কোৱালিফিকেশ্যন গ্ৰেজুৱেট উইথ এটলিষ্ট 50% মাৰ্কছ এণ্ড B.Ed Special Education recognized by the Rehabilitation Council of India RCI. আৰু the candidate must have the A টেট C টেট certificate for UP school. Total vacancy আছে 108 আৰু pay band 14,000ৰ পৰা 70,000, grade pay হ'ল 8,700, grade pay 8,700. There shall be reservation for OBC, MOBC, SC, ST, plain ST hills, PWD, women, ex-servicemen, etc. as per existing government rules. The candidate having not clear status against any qualification will not be eligible to apply.
এইখিনি ইম্পৰ্টেণ্ট হয়, এইখিনি তোমালোকে চাই ল'ব পাৰিবা। আৰু এইখন হ'ল অনলাইন ফৰ্ম। যদি তোমালোকে এই পদসমূহৰ বাবে আবেদন কৰিব বিচাৰিছা আৰু যদি যোগ্যতাখিনি আছে তেতিয়াহ'লে তোমালোকে এই পদসমূহৰ বাবে 28 আগষ্টৰ পৰা 30 ছেপ্টেম্বৰৰ ভিতৰত অনলাইন কৰিব পাৰিবা। আজিলৈ ইমানেই, ধন্যবাদ।